ৰাজ্য মন্থন নিখিল ৰাভা সাহিত্য সভাৰ এই জনজাগৰণ যাত্ৰা যোৱা আমাৰ 27 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু আমাৰ এই 27 তাৰিখৰ পৰা যিটো আৰম্ভ হৈছে সেইটো আমাৰ কোকৰাঝাৰ জিলা খাকচাৰ পৰা হৈছে। আমাৰ ইয়াৰ মূল লক্ষ্য আৰু উদ্দেশ্য হ'ল আমাৰ ৰাভা ভাষা সাহিত্যৰ অধিক প্ৰচাৰ প্ৰসাৰ কৰাৰ লগতে আমাৰ মাতৃভাষা ৰাভা ভাষাক ৰাষ্ট্ৰীয় শিক্ষানীতিৰ 2020ৰ আধাৰত আমাৰ ভাষাটোক পঞ্চমান শ্ৰেণীলৈকে মাধ্যম প্ৰৱৰ্তন কৰা আৰু বিভিন্ন আমাৰ ৰাভা জাতীয় সমস্যা আছে সেই সমস্যাবিলাকৰ ওপৰত আমি ৰাইজৰ মাজত আলোচনা কৰাৰ কাৰণে মত বিনিময় কৰাৰ কাৰণে আমাৰ এই যাত্ৰা আৰম্ভ। আমাৰ যিবোৰ সমস্যা আছে আজি ৰাভা ভাষাৰ প্ৰৱৰ্তন আমাৰ NEP 2020ৰ আধাৰত ইতিমধ্যে প্ৰৱৰ্তন কৰিব লাগিছিল কিন্তু চৰকাৰে সেয়া কৰা আমাৰ দেখা নাই, তেওঁলোকে আমাক অৱহেলাৰ দৃষ্টিৰে চাইছে। আনপিনে এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত চান্তালী ভাষাটোক ইতিমধ্যে অসম চৰকাৰে মাধ্যম প্ৰৱৰ্তন কৰিছে আৰু আমি সেইটো আদৰণি জনাইছোঁ। চান্তালী বা যিকোনো জনগোষ্ঠীয় ভাষা মাধ্যম পোৱাটো আমি আদৰণি জনাওঁ। ঠিক তেনেকৈ আমি ইমান দীৰ্ঘদিনীয়া যিটো দাবী আমি কৰি আহিছোঁ সেই দাবীৰ আধাৰত আৰু আমাৰ NEP 2020ৰ আধাৰত আমি যি পঞ্চমান শ্ৰেণীৰ ৰাভা ভাষাৰ মাধ্যম বিচাৰিছোঁ সেয়া কিন্তু চৰকাৰে আজিলৈকে কোনো কাৰ্যকৰী কৰা নাই। তাৰ কাৰণে আমি কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে চৰকাৰক দাবী জনাইছিলোঁ কিন্তু চৰকাৰে আজিলৈ কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰা নাই। গতিকে এইবোৰ কুমলী আলোচনা ৰাইজৰ মাজত এক জনজাগৰণ কৰাৰ উদ্দেশ্যে আমাৰ এই যাত্ৰা আৰম্ভ হৈছে। আমাৰ সমস্যাবোৰ আমি ৰাইজৰ মাজত আহি পেলাই ৰাইজৰ আমি হৃদয়ত আমি সোমাব বিচাৰিছোঁ, ৰাইজৰ অন্তৰত আমি সোমাব বিচাৰিছোঁ, ৰাইজক সকলোকে আমাৰ সমস্যাবোৰ জাতীয় যিবোৰ সমস্যা আছে ধৰি লওক আমাৰ ৰাভা হাছং অট'নমাস কাউন্সিলখনক ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰিব লাগে, ভাৰতীয় সংবিধান ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰিব লাগে, ৰাভা হাছঙৰ বাহিৰত বসবাস কৰা ৰাভাসকলৰ কাৰণে ৰাভা উন্নয়ন পৰিষদ গঠন কৰিব লাগে। এই ধৰণৰ আমাৰ জাতীয় সমস্যা আছে। আমাৰ ভাষা সাহিত্য সংস্কৃতি উত্তৰণৰ ক্ষেত্ৰত সংৰক্ষণ কৰাৰ ক্ষেত্ৰত আমাৰ বহু সমস্যা আছে কিন্তু আজি এই সমস্যাৰ কথাবোৰ আমাৰ ৰাইজৰ মাজত হয়তো গণমুখী হৈ উঠা নাই। সেয়া গণমুখী কৰাৰ আমাৰ লক্ষ্য, সেয়াই আমাৰ উদ্দেশ্য আৰু ইয়াৰ জৰিয়তে আমি সকলো ৰাইজকে এক গণমুখী কৰি তুলি এই যাত্ৰা আমি আৰম্ভ কৰিছোঁ আৰু চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ। এই যাত্ৰাৰ জৰিয়তে আমি আশা কৰিম চৰকাৰৰ ওচৰত আমি দাবী জনাম, দাবী জনাইছোঁ আগন্তুক 15 আগষ্টৰ ভিতৰত আমাৰ ৰাভা ভাষাৰ যি মাধ্যমৰ যি আমাৰ দাবী সেই দাবীটো তেওঁলোকে ইতিমধ্যে কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰি মহামান্য ৰাজ্যপালৰ জৰিয়তে অধিসূচনা জাৰি কৰক, সেয়া আমাৰ প্ৰধান দাবী আৰু মূল দাবী। এই ধৰণৰ কথাবোৰ লৈ আমি ৰাইজৰ মাজলৈকে আমি এই যাত্ৰা আৰম্ভ কৰিছোঁ। দাবীসমূহ যদি যথাসম্ভৱ পূৰণ নকৰে চৰকাৰখনে কিবা ব্যৱস্থা চাওক, দাবীসমূহ আমি বিচাৰিছোঁ আৰু চৰকাৰৰ পৃষ্ঠপোষকতা লাগিবই আমাৰ দাবীসমূহ সমস্যাসমূহ পূৰণ কৰাৰ ক্ষেত্ৰত। চৰকাৰে যদি ইয়াৰ যদি আমাৰ দাবীসমূহ যদি পূৰণ নকৰে, সমস্যাবোৰ যদি সমাধান নকৰে, তেতিয়া নিশ্চয়কৈ পৰৱৰ্তী আমি গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলনৰ বাহিৰত আমাৰ একো গতি নাই। আমি আন্দোলনৰ পথ বাছি ল'ব লাগিব, আমি গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিব লাগিব আৰু সেইকাৰণে আমি আগতীয়াকৈ এই জনজাগৰণৰ ব্যৱস্থা আমি লৈছোঁ। সকলোৰে মাজত আমি সকলোকে এই বিষয়ত অকল আমি জানিলেই নহ'ব, জনসাধাৰণ আমাৰ সমগ্ৰ ৰাভাৰাইজ জানিব লাগিব। সেইকাৰণে আমাৰ এই যাত্ৰা আৰম্ভ। এতিয়াতো দুৰ্ভাগ্যজনক কথা, আমাৰ অসমৰ দৰে এক বিভিন্ন জাতি উপজাতিৰে পৰিপূৰ্ণ যিখন অসম, ইমান সুন্দৰ এক ফুলনি বাগিচাৰ দৰে, গতিকে ইয়াৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ বৈষম্যমূলক কথাই অনাগত দিনত কিন্তু তাৰ সঁচা উত্তৰ দিবৰ কাৰণে ৰাইজ কিন্তু প্ৰস্তুত থাকিব। এতিয়া চাওক, তাৰ আমি সঠিক তদন্ত উলিয়াবৰ কাৰণে আমি CBI তদন্ত ডিমাণ্ড কৰিছোঁ, ঘৰৰ পৰিয়ালে CBI তদন্ত ডিমাণ্ড কৰিছে আৰু সেইমতে CBI তদন্ত ইতিমধ্যে আৰম্ভ কৰি ইতিমধ্যে CBI তদন্ত অব্যাহত আছে আৰু এই ক্ষেত্ৰত আমি আশাবাদী CBI ইয়াৰ উচিত তদন্ত কৰি পেলাই যিসকলে ইয়াৰ লগত জড়িত আছে তেওঁলোকে চৰম শাস্তি পাব, আমি তাক আজিলৈ আশাবাদী। এইটোতো আচলতে ক'বলৈ হ'লে আমি লজ্জিত হৈছোঁ, ইয়াত কাক উদ্দেশ্যে কেনেকৈ কৈছে নাজানো। ইয়াত ক'বলৈ গ'লে তেতিয়াহ'লে আমি এনেকুৱা ধৰণকে হৈ গ'লোঁ, আমি যেনিবা একদম নগণ্য, কোনো আমাৰ যেনিবা আমাৰ জাতিৰ কোনো মূল্য নাই তেনেকুৱা হৈছে। যদি মানুহ যদি কাৰোবাক দেখি ক'ত গ'লে লাভ হ'ব তাত যায় লাভ নহ'ব, তাৰমানে জোনমনিতাল গ'লে লাভ নহ'ব, জোনমনিতাত গ'লে ৰাভা ৰাইজত তাৰমানে একো নাপাব বা ৰাভা ৰাইজৰ কাৰণে ৰাভা ৰাইজৰ পৰা একো আমাক নালাগে সেইটো বুজাইছে। গতিকে এনেকুৱা মন্তব্যটোৱে আচলতে এটা সুস্থ সমাজ বা আমাৰ যি অসমৰ যি উন্নয়নৰ যি ধাৰা অব্যাহত ৰাখিছে সেয়াৰ কাৰণে কিন্তু ক্ষতি বা মানে এইটো আচলতে এনেকুৱা ধৰণৰ হ'লে আমাৰ সমাজ ব্যৱস্থা কিন্তু ভাললৈ কিন্তু ঢাপলি মিলিব নোৱাৰিব।